সময় তেতিয়া পুৱা 5:25 বাজিছিল। গুৱাহাটীৰ ৰাজপথ প্ৰায় খালী। প্ৰাতঃ ভ্ৰমণলৈ গৈছিল এগৰাকী মহিলা। সেই সময়ত পালসার বাইক লৈ আহিছিল দুই যুৱক। আৰু দুই যুৱকে সংঘটিত কৰিলে ভয়ংকৰ ঘটনা। সিসিটিভিত বন্দী হৈ ৰল সমগ্ৰ দৃশ্য। এই ভিডিঅ'টো লৈ চাওক। পুৱাৰ ৰাজপথেৰে খোজকাঢ়ি গৈ আছে এগৰাকী মহিলা। স্থান মহানগৰীৰ জোৰত। নৱনিৰ্মিত উৰণ সেতুৰ কাষেৰে এনেকৈ খোজকাঢ়ি গৈ আছে এগৰাকী মহিলা। পথত মানুহ প্ৰায় নাই। মহিলাগৰাকীৰ পিছে পিছে খোজকাঢ়ি গৈ আছে আন এজন লোক। সম্ভৱতঃ তেওঁ প্ৰাতঃ ভ্ৰমণলৈ ওলাই গৈছিল। সেই সময়তে বিপৰীত দিশৰ পৰা 220 পালসাৰ লৈ আহিছে দুই যুৱক। দুয়োৱে পিন্ধি আছে ফুল কলা হেলমেট। হঠাৎ বাইকখন ৰখাই দুই যুৱকে পিছলৈ ঘূৰি চাইছে। এইবাৰ এজন যুৱক বাইকখনৰ পৰা নামি লৈ দুয়ো পাছলৈ লক্ষ্য কৰিছে। দুয়োৱে কিছু আলোচনা কৰি এইবাৰ বাইকখন ঘূৰাইছে। বাইকখনৰ নাম্বাৰ AS14L3702। বাইকখন ঘূৰাই লৈ দুই যুৱকে অহাৰ বাটেৰে উভতি গৈছে। আৰু উভতি গৈ দুই যুৱকে সংঘটিত কৰিলে ভয়ংকৰ কাণ্ড। মহিলাগৰাকীৰ ডিঙিৰ পৰা কাঢ়ি নিলে সোণৰ চেইন। মাৰণাস্ত্ৰ দেখুৱাই কাঢ়ি লৈ যায় চেইনডাল। আৰু CCTV কেমেৰাত বন্দী হ'ল দুই যুৱকৰ এই চেইন চুৰিৰ কাণ্ড। অৱশেষত গীতানগৰ আৰক্ষীৰ কাষ চাপে ভুক্তভোগী মহিলাগৰাকী। এতিয়া প্ৰশ্ন হয়, স্মাৰ্ট আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত সুৰক্ষিত নহয় নেকি প্ৰাতঃ ভ্ৰমণলৈ যোৱা লোকসকল? পূৰ্বেও আৰক্ষীৰ শীৰ্ষ বিষয়াৰ পৰা কাষি নিছিল মোবাইল ফোন। চিলনি চোৰৰ তাণ্ডৱ পূৰ্বেও চলিছিল আৰু এতিয়াও চলি আছে, কিন্তু বন্ধ হ'ব কেতিয়া? ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।